সদ্য ঘোষিত উচ্চতৰ মাধ্যমিকত গহপুৰৰ বিভিন্ন প্ৰান্তৰ একাংশ দৰিদ্ৰ সীমাৰেখাৰ তলত বসবাস কৰা যি পৰিয়াল আছে তেওঁলোকৰ সন্তানসমূহে যথেষ্ট ভাল ফলাফল লাভ কৰিবলৈ সক্ষম হৈছে বহু অভাৱ অনাটনৰ মাজেৰে পঢ়া শুনা কৰি আশী শতাংশ নব্বৈ শতাংশ পৰ্যন্ত নম্বৰ লাভ কৰিছে সংগ্ৰামৰ মাজেৰে তেওঁলোকে সফলতাৰ বাদ দেখিছে আৰু মই তেনে এগৰাকী ছাত্ৰী কাষত আছোঁ গহপুৰৰ নলবাৰীত তেওঁৰ পিতৃ মাতৃয়ে কৰে দিন হাজিৰা দিন হাজিৰা নকৰিলে তেওঁলোকৰ পেট নচলে আৰু মোৰ সৈতে আছে তেওঁলোকৰ পিতৃ মাতৃ আছে আৰু ছাত্ৰীগৰাকীও আছে প্ৰথমে তোমাৰ আপোনাৰ ওচৰলৈ আহিছোঁ নামটো নমস্কাৰ মোৰ নাম শ্ৰীমিনাক্ষী বৰা হয় কেনেকুৱা লাগিছে যেতিয়া ৰিজাল্টটো পালে অঁ ভালেই লাগিছে ৰিজাল্টটো মই বিচৰাখিনিয়ে পাইছোঁ বুলি ক'ব পাৰোঁ মোৰ দেউতা মাও আশা যিটো আছিলে সেইটোৱেই হৈছে বুলি মই ক'ব পাৰোঁ অঁ তেওঁলোকে যিমানখিনি কষ্ট কৰিছে মই যিমানখিনি কষ্ট কৰিছোঁ সেইখিনি চাই মোৰ যিটো ফল আহিছে সেইটো মানে সন্তোষ হৈছোঁ আৰু দেউতা মায়ে কৰিছিলে মাক দিন হাজিৰা কৰি যোগান ধৰিবলগীয়া হয় কি ক'বা অ তেওঁলোকে তেওঁলোকৰ ফালৰ পৰা মোক কোনো কম হ'বলৈ দিয়া নাই যিমানখিনি পাৰে সকলোবোৰ যোগাৰে ধৰিছে মই নিজৰ ফালৰ পৰাও চেষ্টা কৰিছো টিউচন চিউচন কৰিছিলোঁ মই মই পঢ়াইছিলোঁ পাঁচজন ছজন মানৰ আৰু বেছিকৈ ওলোৱা নাছিলো উলিয়াইছিলো অঁ তেনেদৰে উলিয়াইছিলোঁ আৰু মোৰ দেউতাৰ ফালৰ পৰা কোনো যেতিয়া আপুনি টিউচন কৰে পঢ়া শুনাত অসুবিধা হোৱা নাছিলে মই যিকোনো সময়ত আজৰি হওঁ সেইখন সময়ত কৰিছিলোঁ আৰু তেওঁলোকৰো মানে পিতৃ মাতৃয়ে যিকণ সময় মই আজৰি সেইখন সময়তে মোক কৰিবলৈ দিছিলে বিভিন্ন সময়ত দেখা যায় বহু শিক্ষাৰ্থীয়ে টিউশ্যনৰ ওপৰত নিৰ্ভৰ কৰে আপুনি নিজেই কোনোবা বিষয়ত নাই নাই মই কোনো তেনে টিউচন লোৱা নাই মই নিজৰ যিমানখিনি বাৰু নিজৰ দি পেলাই মই পঢ়িছোঁ আৰু এইটো যিটো ৰিজাল্ট পাইছোঁ মই মোৰ নিজৰ সাফল্যতা বুলি ক'ব পাৰোঁ হয় হয় টিউশ্যনৰ পৰা পঢ়া পইচাকেইটাই মই পঢ়া খৰচ উলিয়াইছিলো তেনেকৈ আৰু মোৰ দেউতাই বহুতখিনি কৰিছে মোৰ কাৰণে বা মাও কৈছে তেওঁলোকে মোক কোনো কম হ'বলৈ দিয়া নাই দেউতা মা ধৰি লোৱা ৰাতিপুৱা ওলাই যাবলগীয়া হয় কামত যিহেতু দিন হাজিৰা কৰে বুলি কৈছা মাতৃ আপোনাৰ আনন্দৰ চকু পানী দেখি আছো মই বহুত সুখী হৈছোঁ মোৰ ছোৱালীয়ে ভাল ৰিজাল্ট কৰিছে তাৰ কাৰণে মই সুখী হৈছোঁ আৰু এই ক্ষেত্ৰত মোৰ বহুত ওচৰ ঘূৰীয়া মানুহ সহায় কৰিছিলে সেইসকলকো মই আশীৰ্বাদ দিছোঁ মই নিজেও বহুত সুখী হৈছোঁ মই যিটো আশা কৰিছিলোঁ ছোৱালীৰ পৰা সেইটোকে মোক দিলে হয় মইনো কি কওঁ আৰু মই যিমান পাৰোঁ মোৰ সামৰ্থ নাই পঢ়াত সহায় কৰিছিলোঁ আৰু মই যি তাই কেতিয়াবা কিবা এটা বস্তু লাগে বুলি কয় ক'লে হয়তো মই একেদিনাই দিব পৰা নাছিলোঁ দুদিনৰ পিছত হ'লেও মই দিয়াত মই ক্ৰটি কৰা নাছিলোঁ মোৰ ক'বলৈ ইমান হয় মই দিন হাজিৰা মই বাঁহ বেতৰ কাম কৰোঁ ক'ৰবাত চটাই তটাই বনাওঁ চটাই বনাওঁ কাৰোবাৰ ঘৰ দুৱাৰ এনেকৈ বনাই দিওঁ এনেকুৱাই মোৰ কাম হয় যথেষ্ট কষ্ট কৰি পিতৃ মাতৃয়ে পঢ়াইছিল আৰু তাৰ পাছত আজি এই আনন্দৰ সফলতা লাভ কৰিবলৈ সক্ষম হৈছে তেওঁলোকৰ চকুত কিছু চকু পানী হয়তো এয়া আনন্দৰ চকু পানী পিতৃ মাতৃয়ে কৈছেই যে তেওঁলোকে দিন হাজিৰা কৰে পঢ়া শুনা কিবা এটা লাগিলে লাগে বুলি ক'লে তেওঁলোকে যোগান ধৰিব পৰা নাছিল ছাত্ৰীগৰাকীয়ে নিজেই টিউচন কৰিছিল তাৰ পৰা পোৱা পইচাকেইটাই পঢ়া শুনাৰ খৰচ উলিয়াইছিল আৰু বিভিন্ন খেতি বাতিৰ লগতো জড়িত হৈ পৰি পৰে আৰু তেনেদৰে আচলতে তেওঁ পঢ়া শুনা কৰি আগবাঢ়ি গৈছিল আৰু সদ্য ঘোষিত যি উচ্চতৰ মাধ্যমিকৰ ফলাফল তাত আশী শতাংশ নম্বৰ লাভ কৰি সফলতা লাভ কৰিছে তাৰ লগে লগে পিতৃ মাতৃৰ সমান্তৰালকৈ গাঁওবাসীও কিন্তু যথেষ্ট আনন্দিত হৈ পৰিছে